নমস্কাৰ আজি আপোনালোকক সকলোকে স্বাগতম জনাই মই আজি আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে ৰসমলাই মই আজি কেনেকৈ বনাম মই সকলোখিনি আপোনালোকক দেখুৱাম এতিয়া ৰেচিপিটো মই আৰম্ভ কৰো এফালে মই এয়া পাউডাৰ গাখীৰ লৈছো এক বাটি আৰু এফালে মই বেকিং পাউডাৰ লৈছো খোৱা মিঠা পাউডাৰটো আৰু এফালে মই কণী এটা লৈছো কণীটো মই ফেটি লৈছো আৰু মই এফালে ঘিউ লৈছো ঘিউ এতিয়া মই যেহেতু ৰসমলাইটো বনাম পাউডাৰ গাখীৰ দি মই আপোনালোকক দেখুৱাই আছো এতিয়া মই ইয়াতে এই পাউডাৰ গাখীৰখিনি লৈ লম সোডাখিনি দিম ইয়াতে আৰু ঘিউ মই 2 চামুচ ব্যৱহাৰ কৰিম এতিয়া মই এখিনি ভালদৰে মিলাই লম ইয়াত মই কোনো পানী ব্যৱহাৰ নকৰো ইয়াত মই এতিয়া এই কণীখিনি অকন অকনকে দি সানি লম এয়া মোৰ এতিয়া এখিনি সনা হৈ গল এনেকে আঠা আঠা হৈছে আঠা আঠা হলে মানে গম পোৱা যাব যে বস্তুখিনি ভাল হ'ব বনাওতে এতিয়া মই এখিনি অকনমান সময় থৈ মই হাত ধুই আপোনালোকক বনাই দেখুৱাই আছো এতিয়া মোৰ এখিনি অকমান সময় ৰাখিলো যে হৈ গল এতিয়া মই হাতত অকমান ঘিউ লৈ লম হানি ঘিউ লগাই ললে মানে বস্তুটো লাগি নধৰে এতিয়া মই এখিনি অকন অকনকে লৈ গোল গোলকে আপোনালোকে গোল গোলকেও কৰিব পাৰিব লম্বা লম্বাকেও কৰিব পাৰিব মই কিন্তু লম্বা লম্বাকে বনাম এনেকে লম্বা লম্বাকে বনাই লম গোটেইখিনি এনেকে কৰি মই গোটেইকিটা এতিয়া বনাই লম আৰু মোৰ ভিডিওটো চাই যদি আপোনালোকে ভাল পায় এটা লাইক কৰি দিব আৰু লগতে প্লিজ সাবস্ক্ৰাইব কৰিব এতিয়া মোৰ এখিনি বনোৱা সম্পূৰ্ণ হৈ গল এতিয়া মই এখিনি বনাম এফালে মই গাখীৰ লৈছো 1 লিটাৰ এতিয়া মই গেছত পেন বহাই দিছো আৰু ইয়াত মই এতিয়া গাখীৰখিনি ঢালি লম এতিয়া মই গাখীৰ গৰম কৰি আছো আৰু এখিনি মই এতিয়া 1 কাপ চেনি গাখীৰত দি দিম এতিয়া মই এখিনি অকমান লৰাই দিম এখিনি মই অকমান সময় লৰাই এখিনি গাখীৰখিনি উতলিবৰ কাৰণে অকমান সময় ঢাকি থৈ দিম গাখীৰখিনি অকমান ভালকে মই উতলাই লৈছো কাৰণ গাখীৰখিনি মই অকনমান ঘনকে বনাব খুজিছো মই পাতলা কৰিব খোজা নাই একাৰণে মই ঘনকে অকমান কৰিম বুলিয়ে মানে গাখীৰখিনি আধা ঘণ্টামান উতলাই লৈছো মই ইয়াত গৰুৰ গাখীৰ ব্যৱহাৰ কৰিছো আপোনালোকেও যিকোনো গাখীৰ ব্যৱহাৰ কৰিব পাৰিব গৰুৰ গাখীৰ হওক বা লিকুইড গাখীৰ হওক বা পেকেট গাখীৰো হ'ব পাৰে সব আপোনালোকে যি ইচ্ছা হেদি বনাব পাৰে মই কিন্তু লিকুইড গাখীৰ বা গৰু গাখীৰে ব্যৱহাৰ কৰিছো মই এতিয়া এই গাখীৰ গৰম হৈ গল এতিয়া মই ইয়াত ৰসমলাইখিনি দি দিম এনেকে কৰি মই গোটেইখিনি ৰসমলাই ইয়াত দি দিম এতিয়া মই এখিনি ঢাকি দিম ঢাকি দিলে বস্তুখিনি সোনকালে সিজিব আৰু মই গেছৰ হাৱাটো নোলাবৰ কাৰণে এফালে মই অকমান কাগজ দি ফুটাটো বন্ধ কৰি দিছো আৰু গেছৰ জুই মই
কম জুইত ব্যৱহাৰ কৰি আছোঁ, বেছি জুই মই দিয়া নাই। এতিয়া মোৰ এইখিনি হৈ আছে। মই এইখিনি এনেকৈ অকণকৈ লৰাই দিম যাতে মোৰ গোটেইখিনি ইয়াত ৰসত মানে ডুবি যায় গাখীৰত। এয়া মোৰ উতলি আছে আৰু মই আপোনালোকক দেখুৱাই আছোঁ এটা উঠাই কেনেকুৱা হৈছে মোৰ বস্তুখিনি। এনেকুৱা হৈছে মোৰ বস্তুখিনি ৰসমলাই। আৰু মই অকণমান সময়খিনি সিজাই ল'ম। চেণ্টৰ কাৰণে মই এলাচি গুড়া অকণমান গুড়া কৰি লৈছোঁ, মই এইখিনি ইয়াত দি দিম। এইখিনি অকণমান সময় লৰাই দিম। এতিয়া মোৰ এয়া ৰসমলাইখিনি হৈ গ'ল। মই এতিয়া এইখিনি নমাই ল'ম। এতিয়া মই ৰসমলাইখিনি নমাই অকণমান ঠাণ্ডা কৰি লৈ প্লেটত সজাই এতিয়া মই আপোনালোকক এনেকৈ দেখাইছোঁ। এনেকৈ মই যেনেকৈ মই ৰেচিপিটো বনালোঁ তেনেকৈ আপোনালোকেও ঘৰত বনাই খাব, ভাল লাগিব খাই। আৰু মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে, যদি ভাল লাগিছে এটা কমেণ্ট কৰি জনাব। আৰু মই যেনেকৈ বনাইছোঁ আপোনালোকে তেনেকৈ বনাই খাব। আজিৰ কাৰণে ধন্যবাদ।